হেল্ল' বন্ধুসকল, বৰ্তমান সুলভ মূল্যৰ দোকানৰ ইপ'ছ মেচিনত এটা নতুন অপশ্যন আহিছে, মডিফাই আধাৰ। যদি কাৰোবাৰ ৰেচন কাৰ্ডত নেম বা ডেট অফ বাৰ্থ ভুল আছে, তেনেহ'লে আমি মডিফাই আধাৰ ইয়াৰ মাধ্যমেৰে আমি এইবিলাক কাৰেকশ্যন কৰিব পাৰিম। যেনে সকলো বেনিফিচিয়াৰীয়ে অলৰেডি ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰিছে, আৰু ধৰক যে তাৰপিছত বেনিফিচিয়াৰীজনে আধাৰ কাৰ্ডখন অলপ কাৰেকশ্যন কৰিছে, যেনে আধাৰ কাৰ্ডখনত নাম বা ডেট অফ বাৰ্থ অলপ ভুল আছিল, সেই এইবোৰ কাৰেকশ্যন কৰা হৈছে। তেনে ক্ষেত্ৰত মডিফাই আধাৰ এই অপশ্যনটোৰ মাধ্যমেৰে আমি ৰেচন কাৰ্ডৰ ডাটাখিনি আপডেট কৰিব পাৰিম। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' প্ৰথমতে PDS এপটো লগ ইন কৰিম আৰু ইয়াত এটা অপশ্যন পাম আধাৰ ছাৰ্ভিচ, ইয়াত ক্লিক কৰিব লাগিব। তাৰপিছত এনেকুৱা আহিব, ইয়াৰ পৰা মডিফাই আধাৰ এইটো ইয়াত ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াত আমি বেনিফিচিয়াৰীজনৰ ৰেচন কাৰ্ড নাম্বাৰটো ইয়াত ইণ্টাৰ কৰিব লাগিব। ৰেচন কাৰ্ড নাম্বাৰটো টাইপ কৰাৰ পিছত গেট ডিটেইলছ ইয়াত ক্লিক কৰিম, আৰু তাৰপিছত ৰেচন কাৰ্ডৰ সকলো যিকেইজন বেনিফিচিয়াৰী আছে নামবিলাক শ্ব' হ'ব। জেনেৰেলি ইয়াত বেনিফিচিয়াৰীসকলৰ নামবিলাক ৰেড মাৰ্ক হৈ থাকিব, আৰু যিজন সদস্যৰ আধাৰ মডিফাই কৰা হ'ব সেই নামটো ইয়াত গ্ৰীণ মাৰ্ক হ'ব। এই সদস্যজনৰ অলৰেডি ৰেচন কাৰ্ডত আধাৰ কাৰ্ড আপডেট দিয়া হৈছে, চ' সেইকাৰণে ইয়াত গ্ৰীণ হৈছে। চ' যিজন সদস্যৰ ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ডখন আপডেট কৰিব বিচাৰে সেই সদস্যজনৰ নামটো ইয়াত চিলেক্ট কৰিব। তাৰপিছত স্কেন এপি ইয়াত ক্লিক কৰিব লাগিব। এতিয়া সদস্যজনৰ আধাৰ কাৰ্ড নাম্বাৰ ইয়াত ইণ্টাৰ কৰিব লাগিব। তাৰপিছত এইটো অ'কে কৰিব লাগিব। এতিয়া সদস্যজনক ফিংগাৰ স্কেন কৰিব লাগিব। ফিংগাৰ স্কেন হোৱাৰ পিছত অলপমান ৱেইট কৰিব লাগিব, আৰু এনেকুৱা আহিব ই কে ৱাই চি ছাকচেছফুল, আধাৰ কাৰেকশ্যন এপ্লিকেশ্যন পেণ্ডিং ফৰ এপ্ৰুভেল। এইটো অ'কে কৰি দিব। তাৰপিছত এনেদৰে চাব পাৰিব। চ' বাছ কামখিনি হৈ গ'ল।